কোনে কৈছে সম্প্ৰীতি শেষ হৈছে, কোনে কয় হিন্দু মুছলমানৰ মাজত সাম্প্ৰদায়িক সংঘাত হয়। হিন্দু মুছলমানৰ সম্প্ৰীতিৰ এক সুন্দৰ নিদৰ্শন, যি সময়ত সাম্প্ৰদায়িক হিংসাৰ খবৰে স্থান পায়, সাম্প্ৰদায়িক বিষবাষ্প বিয়পাবলৈ একাংশই অহৰহ চেষ্টা চলাই থাকে, তাৰে মাজতে একাংশ যুৱকে দাঙি ধৰিছে সম্প্ৰীতিৰ উৎকৃষ্ট নিদৰ্শন। এয়া গোৱালপাৰাৰ লক্ষীপুৰৰ দৃশ্য। ৰোজা ৰখা ইছলাম ধৰ্মী লোকসকলক ইফতাৰৰ খাদ্য বিতৰণ কৰিছে এইসকল হিন্দু যুৱকে। কপালত তিলক লগাই হালহানা মছজিদৰ চৌহদৰ ভিতৰত বিতৰণ কৰিছে ইফতাৰৰ সামগ্ৰী। আৰু ইছলাম ধৰ্মাৱলম্বী লোকসকলেও সাদৰেৰে গ্ৰহণ কৰিছে এই উপহাৰ। ভাতৃত্ববোধেৰে এজনে আনজনক আলিংগন কৰি ৰমজানৰ শুভেচ্ছা জ্ঞাপন কৰিছে। এয়া নিশ্চয়কৈ জাতি ধৰ্ম বৰ্ণৰ শিখৰত তথা মানৱতাৰ উৎকৃষ্ট নিদৰ্শন। মোৰ ঘৰ লক্ষীপুৰ 5 নম্বৰ ৱাৰ্ডৰ খাইচিত্ৰী কৰ্মকাৰ পৰা। মোৰ নামটো হৈছে তিলক কৰ্মকাৰ। আজি দেখা গৈছে আপুনি ৰমজান উপলক্ষে আপুনি ইফতাৰ বিতৰণ কৰি আছে, কি উপলক্ষে আপুনি ইফতাৰ বিতৰণ কৰিছে? হয়, আজি ৰমজান মাহ পবিত্ৰ। এই দিনত আমাৰ হিন্দু মুছলিম কোনো জাতি ভেদ নোহোৱাকৈ মানুহৰ ভাৱে আগভাগটো ল'ব লাগে। ধৰ্ম বুলি ক'লে আমাৰ একটাই ধৰ্ম, মানুহৰ কাষত যাব লাগে। আজি এই ৰমজান মাহ পবিত্ৰ দিনত আমি এই অঞ্চলত এই মছজিদত সেইটো চালখানা মছজিদত আমি সৰু এটা জলপানৰ আমি আয়োজন কৰিছোঁ। এইটো আমাৰ খুবেই ভাল লাগিছে, কাৰণ এতিয়া আমাৰ হিন্দু ধৰ্মৰ কোনো ভেদাভেদ নাই। আমি সকলোৱে ভাৰতীয়, আমি সকলোৱে অসমীয়া। তাৰ কাৰণে আমাৰ ইয়াত কোনো হিন্দু মুছলিম ভেদাভেদ নাই, আৰু হিন্দুৱে যদিও আমাক ইফতাৰ বিতৰণ কৰিছে, আমি এইটো ভোগ কৰিম। গোৱালপাৰাৰ পৰা মঞ্জুৰ ভূঞাৰ ৰিপৰ্ট, টাইম 8।